হাই নমস্কাৰ বন্ধুসকল, ৰাহুল ফাৰ্মিঙে আপোনালোকক কেনেদৰে সহায় কৰিব পাৰে। মোৰ আজিৰ ভিডিঅ'টো হৈছে এখন ফাৰ্ম কেনেকৈ আপুনি কিমান টকাত ক্লিয়াৰ কৰিব। মোৰ বহুত বন্ধুৱে কৈছে এখন ফাৰ্ম বনাবৰ কাৰণে কিমান টকাৰ প্ৰয়োজন হয় ৰাহুল বুলি। মই আপোনালোকক আৰু এখন ফাৰ্ম বনাবৰ কাৰণে পল্ট্ৰি ফাৰ্ম বনাবৰ কাৰণে কিমান টকাৰ প্ৰয়োজন হয় তাৰ বিষয়ত আপোনালোকক ক'ম। যদি আৰু ফাৰ্ম কৰিম বুলি ভাবিছে বা আপোনালোকৰ ফাৰ্মত মনোযোগ আছে, তেতিয়াহ'লে মোৰ ভিডিঅ'টো প্ৰথমৰ পৰা লাষ্টলৈ চাব পাৰে। চাওক, এখন ফাৰ্ম বনাবৰ কাৰণে বহুত পইচাৰ প্ৰয়োজন নহয় আৰু পইচাৰ প্ৰয়োজন হয় এক প্ৰকাৰেদি চালে। যদি আপোনালোকৰ ঘৰত যদি বাঁহ বেত এনেকুৱা অন্য ধৰণৰ বস্তু আৰু কাম কৰা মানুহ যদি থাকে, তেতিয়াহ'লে আপোনাৰ 30,000 মান টকাত 22 ফুট বহল আৰু দীঘল 80 ফুট হৈ যাব। 80 ফুট দীঘলৰ ফাৰ্ম এখন। কিন্তু যদি আপোনাৰ ঘৰত বাঁহ বেত বা কৰ্মচাৰী কোনো নাথাকে, তেতিয়াহ'লে আপোনাৰ 50,000 মান টকাৰ প্ৰয়োজন হৈ যাব। তাৰপিছত ঘৰটো ক্লিয়াৰ হ'ব ইমান টকাত। তাৰপাছত আপোনাৰ আহিব বাচন আৰু বাচন বৰ্তনবিলাক আপোনাৰ 1000 মুৰ্গীৰ কাৰণে আপুনি বাচন বৰ্তন কিনিব লাগিব 15,000 টকাৰ। 15,000 টকাৰ বাচন লাগিব। আপোনাৰ ফিডাৰ লাগিব, ডিংকাৰ লাগিব বা ফিডাৰ ডিংকাৰ কি বস্তু মই পাছত আপোনালোকক মই ভিডিঅ'ত ক'ম এইবিলাক কি বস্তু আৰু ইয়াত আৰু কিমান এখন ব্ৰইলাৰ ফাৰ্মত ফিডাৰ ডিংকাৰ 1000 মুৰ্গীত কিমান প্ৰয়োজন তাৰ বিষয়তো ক'ম। আপোনালোকে মিনিমাম 15,000 টকা ফিডাৰ ডিংকাৰ কিনিব লাগিব। আপোনাৰ আৰু টোটেল ফাৰ্মখন হৈ লোৱা যেতিয়ালৈ হ'ব আৰু হোৱালৈ আপোনাৰ পইচাৰ 60-70,000 মান টকা লাগিব এখন হাজাৰ চৰাই পুহিবৰ কাৰণে। যদি আপুনি নিজে কৰিম বুলি ভাবিছে ফাৰ্ম, তেতিয়াহ'লে আপোনাৰ খৰচ বহুত আহিব। মই একচুৱেলি কোম্পানীৰ পৰা পোৱালিবিলাক লওঁ আৰু কোম্পানীৰ পৰা মই কোম্পানীৰ আণ্ডাৰত ফাৰ্ম কৰি আছোঁ। যদি আপুনি ভাবে মই নিজে ফাৰ্ম কৰিম, নিজে বনাম বা নিজে পইচা ইনকাম কৰিম, তেতিয়াহ'লে আপোনাৰ বহুত টকাৰ প্ৰয়োজন হ'ব। কিয়নো এখন ফাৰ্ম 1000 মুৰ্গী পুহিব লাগিলে এখন ফাৰ্মত বহুত 4 লাখ 5 লাখ টকাৰ প্ৰয়োজন হয় 1000 মুৰ্গী পুহিবৰ কাৰণে। দানা বহুত খায় আৰু সেই হিচাপে বহুত টকাৰ প্ৰয়োজন হ'ব। সেইকাৰণে মই নিজে আৰু আগে নিজে কৰিছিলোঁ, লছ খালোঁ। সেইকাৰণে এতিয়া আৰু মই কোম্পানীৰ আণ্ডাৰৰ পৰা চৰাই লওঁ আৰু চৰাইবিলাকতো ভাল পইচাৰে পাওঁ। 1000 চৰাই ল'লে 30,000-35,000 টকা মাহিলী ইনকাম কৰিব পাৰি। আৰু আপোনালোকে যদি আৰু ফাৰ্ম কৰিম বুলি ভাবিছে, তেতিয়াহ'লে ফাৰ্ম কৰিব পাৰে। আৰু মোৰ বহুত বন্ধুৱে কৈ থাকে নহয়, ফাৰ্ম কিমান টকা লাগে কিমান টকা লাগে, কিমানখিনি টকাৰ প্ৰয়োজন হয় এখন ফাৰ্ম বনাব লাগিলে। এই ভিডিঅ'টো চালে গম পাব আৰু মই পাছত বাকীবিলাক ভিডিঅ' আপলোড দি যাম। যদি চাই ভাল পায় তেতিয়াহ'লে চাই যাব।